নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি হৈছে 22 আগষ্ট আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা আচৰিত খবৰ, কিয়নো এই মুহূৰ্তত কুকুৰৰ কাজিয়াৰ পৰা পালেগৈ কুকুৰৰ মালিকলৈ। হয়, আপুনি ঠিকেই শুনিছে, এটি কুকুৰৰ কাজিয়াৰ বাবেই গুলীয়াগুলি পৰ্যন্ত সংঘটিত হৈছে এই মুহূৰ্তত। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ, এটা ভয়ংকৰ খবৰ। পোহনীয়া কুকুৰৰ বাবেই এটা সংঘটিত হৈছে এক ভয়ংকৰ, এক ভয়াৱহ অঘটন। সময় তেতিয়া 11 বাজিছিল। দুজন গৰাকীয়ে ফুৰাবলৈ নিছিলে কুকুৰ দুটা। তাৰ পাছতেই প্ৰথমে তৰ্ক কুকুৰৰ মাজত আৰম্ভ হয়, অৰ্থাৎ দুই কুকুৰে কাজিয়া কৰাৰ আৰম্ভ কৰে। তাৰ পিছতেই কুকুৰৰ মালিকৰ মাজতো তুলমূল বাক বিদন্তাৰ আৰম্ভ হয়। কিন্তু এই বাক বিদন্তাৰ পাছতেই এপাৰ্টমেণ্টৰ বেলকনিৰ পৰা গুলীচালনা কৰে কুকুৰৰ গৰাকীয়ে। হয়, আপুনি ঠিকেই শুনিছে, দুজন লোক নিহত হোৱাৰ লগতে 6 লোকৰ ভয়ংকৰভাৱে আহত হৈছে। মধ্যপ্ৰদেশৰ ইন্দোৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ, এই ভয়ংকৰ ঘটনা। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা গাঁও হ'ব নগৰ। চহৰৰ বিত্তীয় সংকট দূৰ কৰাৰ এটা নতুন কৌশল। এই মুহূৰ্তত জনাইছোঁ বিত্তীয় সংকট জোৰা মাৰিবলৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক নতুন কৌশল। নগৰত বাস কৰা লোকসকলে ল'ব লাগিব এতিয়াৰে পৰা অত্যাধিক বোজা। 19 জিলাৰ বহুকেইটা অঞ্চলক গাঁৱৰ পৰা নগৰ কৰাৰ প্ৰস্তাৱ দিছে। আজি আমাৰ পৰৱৰ্তী খবৰটিও এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এগৰাকী মহিলাই গাখীৰৰ বাকী বিচাৰি গৈ মাৰ খালে। এই মুহূৰ্তত জনাইছোঁ এটা ভয়ংকৰ, এটা চাঞ্চল্যকৰ খবৰ। গাখীৰৰ বাকী খুজিবলৈ যোৱাৰ বাবে মহিলাক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে। হাজোৰ দামপুৰত ৰাজপথত মাজনী বিবি নামৰ মহিলাগৰাকীক প্ৰহাৰ কৰে। পুত্ৰ ৱেহেদুৰ ৰহমানৰ সৈতে মেৰিনা বেগমে আক্ৰমণ কৰিছে, এনে অভিযোগ উত্থাপন কৰা হৈছে। এই ভয়ংকৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। এই ঘটনা সন্দৰ্ভত মহিলাগৰাকীয়ে হাজো আৰক্ষীক বৰ্তমান গোচৰ ৰুজু কৰিছে, কিয়নো এই মুহূৰ্তত জনাইছোঁ মাইক্ৰ' ফাইনেন্সৰ নামত দৰিদ্ৰ মহিলাৰ পৰা সৰকালে হাজাৰ হাজাৰ টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, নিজৰ প্ৰাপ্য ধন বিচাৰি মাইক্ৰ' ফাইনেন্সৰ কাৰ্যালয়ত উপস্থিত হৈ পৰিছে একাংশ মহিলা। নাৰায়ণপুৰত আৰোহণ মাইক্ৰ' ফাইনেন্স ছাৰ্ভিচেছ লিমিটেডে লুণ্ঠন চলোৱাৰ অভিযোগ দিছে। নাৰায়ণপুৰ শাখাৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে প্ৰলোভনেৰে ধন সৰকোৱাৰ অভিযোগ প্ৰাপ্য ধন বিচাৰি যোৱা একাংশ মহিলাৰ। মহিলা শাখাটোত উপস্থিত হওঁতেই পলায়ন কৰে শাখাটোৰ কৰ্মচাৰীসকল। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত কেজৰিৱাল চৰকাৰে 10 গেৰাণ্টিৰ ঘোষণা কৰিছে। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ জনতাৰ বাবে 10 গেৰাণ্টিৰ ঘোষণা কৰিছে অৰবিন্দ কেজৰিৱালে। 24 বিজুলী যোগানৰ লগতে 300 পৰ্যন্ত বিনামূলীয়া বিদ্যুৎ দিব এতিয়াৰে পৰা কেজৰিৱাল চৰকাৰে। বিশ্বমানৰ চাকৰি, বিদ্যালয়ত বিনামূলীয়া উন্নত মানদণ্ডৰ শিক্ষা প্ৰদানৰ লগতে প্ৰতিখন গাঁও চহৰত মহল্লা ক্লিনিক খুলি প্ৰদান কৰা হ'ব বিনামূলীয়া চিকিৎসা। প্ৰতিগৰাকী নিবনুৱা যুৱক যুৱতীক প্ৰতি মাহে 3,000 টকা প্ৰদানৰ এটা সিদ্ধান্ত এই মুহূৰ্তত জনাইছে। ইয়াৰ লগতে 18 ঊৰ্ধৰ প্ৰতিগৰাকী মহিলাক প্ৰতি মাহে 1,000 টকা প্ৰদান কৰাৰ গেৰাণ্টি দিছে। লগতে ৰাজ্যৰ প্ৰতিগৰাকী বৃদ্ধ লোকক বিনামূলীয়া তীৰ্থভ্ৰমণৰ এটা সুবিধাও আগবঢ়াইছে। দুৰ্নীতিমুক্ত ৰাজ্য হিচাপে পৰিচিত কৰোৱা হ'ব ছত্তীশগড়ক। এতিয়াৰে পৰা ঘৰতেই বহি সকলো চৰকাৰী কাম সমাধান কৰিব পাৰিব জনতাই। লগতে দেশৰ বাবে বলিদান দিয়া প্ৰতিটো শ্বহীদৰ পৰিয়ালক 1 টকাৰ সন্মান এটা ধনৰাশি হিচাপে আগবঢ়াব। ছত্তীশগড়ৰ জনতাক নিৰ্বাচনৰ পূৰ্বেই এই 10 গেৰাণ্টি দিলে কেজৰিৱাল চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ,
যিটো জনাটো আপোনাৰ বাবে অতিকৈ জৰুৰী। হয়, আপুনি ঠিকেই শুনিছে। এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া খবৰ। এতিয়াৰে পৰা হিন্দুৱেই হওক বা মুছলমানেই হওক, আপুনি যদি সাম্প্ৰদায়িক ভাষণ দিয়ে তেন্তে আপুনি পৰিব ভয়ংকৰ বিপদত। এতিয়াৰে পৰা ধৰ্মক লৈ ঘৃণা ভাষণ দিলে আপুনি কঠোৰ শাস্তি পাব, কিয়নো এই মুহূৰ্তত পুনৰ এবাৰ স্পষ্ট কৰি দিলে উচ্চ ন্যায়ালয়ে ঘৃণামূলক ভাষণৰ গোচৰসমূহ সম্প্ৰদায় বা ধৰ্ম নিৰ্বিশেষ আইন অনুসৰি মোকাবিলা কৰিব লাগে। ন্যায়াধীশ সঞ্জীৱ খান্না আৰু এছ ভি এন ভাট্টাৰ বিচাৰপীঠৰ এই গুৰুত্বপূৰ্ণ মন্তব্য। হাৰিয়ানাৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ পিছতেই এটা গোটে দাখিল কৰিছিলে আবেদন। মুছলমানসকলৰ সামাজিক অৰ্থনৈতিক বৰ্জনৰ আহ্বানৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ অনুৰোধ কৰিছিলে সেই আবেদনখনত। বিচাৰপীঠে কয় যে ঘৃণামূলক গোচৰৰ ক্ষেত্ৰত সকলোকে সমানেই চোৱা হ'ব। এতিয়াৰে পৰা যদি কোনোবাই ঘৃণামূলক ভাষণ দিয়ে তেন্তে আইন অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য দিছে বিচাৰপীঠৰ। এই গোচৰ সন্দৰ্ভত 25 আগষ্টত গ্ৰহণ কৰা হ'ব পৰৱৰ্তী শুনানি। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভয়ংকৰ খবৰ, কিয়নো এই মুহূৰ্তত এক ভয়ংকৰ পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়ি লৈ গ'ল 29 জনকৈ লোকৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত সংঘটিত হৈছে এক ভয়ংকৰ, এক ভয়াৱহ পথ দুৰ্ঘটনা। এই ভয়ংকৰ পথ দুৰ্ঘটনাত 1-2 জনকৈ নহয় 29 জনকৈ লোকৰ মৃত্যু হৈছে। এই মুহূৰ্তৰ এক ভয়ংকৰ খবৰ, তীব্ৰবেগী বাছখন ডক হাৱাইত পৰি গৈ এই সংঘটিত হৈছে এই ভয়ংকৰ, এই ভয়াৱহ দুৰ্ঘটনাৰ ঘটনা। তথ্য অনুসৰি বাছখনত আটাইকেইজনেই শ্ৰমিক আছিলে। মেক্সিকো চহৰৰ পৰা মেক্সটেকা অভিমুখী হৈ আছিলে এই বাছখন। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত অৰুণোদয় আঁচনিৰ সন্দৰ্ভত এক সুখবৰ আহি পৰিছে। হয়, এই মুহূৰ্তত জনাইছোঁ অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে এটা সুখবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো আগন্তুক ছেপ্টেম্বৰ মাহৰ পৰা আপোনালোকে লাভ কৰিব 1250 টকাকৈ। সৰ্বমুঠ 7 লাখ হিতাধিকাৰীয়ে ছেপ্টেম্বৰ মাহৰ পৰা 10 তাৰিখৰ পৰা অৰুণোদয়ৰ ধন লাভ কৰিব। এই মুহূৰ্তত এই ভাল খবৰ জনাইছোঁ। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত হেলমেট পৰিধান নকৰাৰ বাবেই দুৰ্ঘটনাত নিহত হৈছে 2 জনকৈ লোকৰ। হয়, এই মুহূৰ্তত জনাইছোঁ এক ভয়ংকৰ খবৰ, শিলচৰৰ আইজল ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক ভয়ংকৰ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত হৈছে 2 জনকৈ যুৱকৰ। নতুন বজাৰৰ পথৰ দাঁতিতে থিয় হৈ থকা কণ্টেইনাৰত খুন্দা মাৰে বাইক আৰোহী দুজনে। এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়তে 2 বাইক আৰোহীয়ে পিন্ধা নাছিলে হেলমেট, যাৰ ফলত মূৰত প্ৰচণ্ড আঘাত পাই ঘটনাস্থলীৰে মৃত্যু হৈ পৰে 2গৰাকী বাইক আৰোহীৰ। এতিয়ালৈ মৃত যুৱকৰ পৰিচয় জানিব পৰা হোৱা নাই, এনে তথ্য আমাৰ হাতত আহি পৰিছে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰে পৰা বিদ্যালয়ত নিষিদ্ধ কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ মোবাইল ফোন।